গুড মৰ্ণিং গুড মৰ্ণিং মানে যিটো গৰম এইটো কিমানখিনি গুড আৰু সেইটো চবেই গম পাইছে এতিয়া আপোনাৰ যদি মোবাইলত চাই চাৰে দহটা বাজিছে অলম'ষ্ট চ' এতিয়া মৰ্ণিঙতে থাৰ্টি থ্ৰী ডিগ্ৰী হৈছে তেত্ৰিছ ডিগ্ৰী এই মৰ্ণিঙতে আপুনি ভাবক আৰু বাৰটা এটা দুটা বজাত কি অৱস্থা হ'ব এতিয়া আপোনাৰ তেত্ৰিছ ডিগ্ৰী হ'ল হয়তো আৰু কেইদিনমান পিছত এইটো ফৰ্টি ডিগ্ৰী হ'ব চল্লিছ ডিগ্ৰীলৈকে যাব এই গৰমৰ দিনত ন আমাৰ নিজৰ স্বাস্থ্যৰ যতনটো লোৱাটো খুব দৰকাৰী বিভিন্ন ৰোগত আমি ভোগোঁ আমাৰ শৰীৰৰ বিভিন্ন আপুনি যদি ইনফেকশ্যনবিলাক এই সময়ত বাঢ়ি যায় ডায়েৰিয়া হওক জণ্ডিজ হওক বাকী পেটৰ বেমাৰবিলাক হওক ইনফেকশ্যন হওক যিকোনো ডিঙিৰ ইনফেকশ্যন হওক বা আপোনাৰ বুকৰ ইনফেকশ্যন হওক তাৰ বাহিৰে আপোনাৰ চুলিৰ যতন লোৱাটো দৰকাৰী ছালৰ বিভিন্ন বেমাৰ হোৱা দেখা যায় ঘামুচিৰ পৰা আৰম্ভ কৰি ফাংগেল ইনফেকশ্যনলৈকে এই সময়ত বিভিন্ন ধৰণৰ ৰোগ এই গৰমৰ দিনত আমাৰ বাঢ়ি যায় গৰমৰ দিনত আমি স্বাস্থ্যৰ যতন লোৱাটো খুবেই দৰকাৰী ভিডিঅ'টো ভালকৈ চাব আৰু ভিডিঅ'টো ভাল পালে প্লিজ শ্বেয়াৰ কৰিব মই ডক্টৰ চন্দীপন শৰ্মা আজি আমি কথা পাতিম যে আমি গৰমৰ দিনত কেনেকৈ নিজৰ শৰীৰটো আমি যতন ল'ম শৰীৰৰ কথা ক'লে আমি গোটেইখিনি আহিব তাত চুলিও আহিব ছালো আহিব গোটেইখিনি গতিকে ভিডিঅ'টো ভালদৰে চাব চাওক যদি চবতকৈ ইম্পৰ্টেণ্ট কথাটো গৰমৰ দিনত হ'ল নাম্বাৰ ওৱান কথাটো যদি কওঁ যে আমি কেনেকৈ আৰম্ভ কৰিম দিনটো চবতকৈ ইম্পৰ্টেণ্ট কথাটো যে আমি সোনকালে উঠিব লাগিব নম্বৰ ওৱান যে ৱেকআপ আৰ্লি কিয় সোনকালে উঠিব লাগে মই আপোনাক কৈ আছোঁ চ' মই সদায় কৈ থাকোঁ বাকী ভিডিঅ'বিলাকত যে আমি ৰেগুলাৰ এক্সাৰচাইজ কৰিব লাগে আমি ৰেগুলাৰ ব্যায়াম কৰিলে নিয়মিত ব্যায়াম কৰিলে আমাৰ বিভিন্ন ধৰণৰ বেমাৰ নহয় আমাৰ ডায়েবেটিছ প্ৰেছাৰৰ পৰা আমি বাচি থাকিব পাৰোঁ হয়নে আমাৰ মেদবহুলতাৰ পৰা বাচি থাকিব পাৰোঁ আমি নিজৰ ওজনটো আমি নিজৰ এটা নিৰ্ধাৰিত এটা লিমিটত ৰাখিব পাৰোঁ কিন্তু কথাটো হ'ল যদি আমি দেৰিকৈ উঠোঁ ছাপ'জ আমি সাতটাত উঠোঁ তেতিয়া অলৰেডি টেম্পেৰেচাৰটো এনভাইৰমেণ্টৰ বাঢ়া আৰম্ভ হৈ যায় আৰু ইমান গৰমত এক্সাৰচাইজ কৰাটো ঠিক নহয় ত' গৰমৰ দিনত অকণমান কিছুমান চেঞ্জ হ'ব গৰমেণ্টত অকণমান সোনকালে উঠাৰ চেষ্টা কৰক নতুবা ইভিনিং এক্সাৰচাইজখিনি কৰক যিবিলাক লোকে ধৰক আপোনাৰ খোজকাঢ়িব যায় বা দৌৰিব যায় বা আপোনাৰ চাইক্লিং কৰে বা আপোনাৰ জিমত যায় তে সাতটা বজাৰ পিছত আৰু নহ'ব এইটো বস্তু আমি সোনকালে উঠক আপুনি চাৰিটা পাঁচটাৰ ভিতৰত উঠিব লাগিব তাৰপিছত আপুনি এক ঘণ্টা মানে এক্সাৰচাইজ কৰক ছয়টা বজাৰ পৰা ডিমটো আপুনি ফ্ৰী কাৰণ আপুনি যে সাতটাত উঠে তাৰপিছত আঠটাৰ পৰা আপুনি অপাৰ্চ মানে আপুনি এক্সাৰচাইজ কৰিব আৰম্ভ কৰে তেতিয়া নহ'ব তেতিয়া অলৰেডি আমাৰ বায়ুমণ্ডলৰ বা আমাৰ চাৰিওফালৰ যিটো এনভাইৰমেণ্টৰ টেম্পাৰেচাৰটো অলৰেডি বাঢ়া আৰম্ভ হৈ যায় ত্ৰিছ ডিগ্ৰী পায়েই যায় অলমষ্ট সাতটা চাৰে আঠটা বজাত তাৰপিছত আপোনাৰ এইটো প্ৰব্লেম তেতিয়া কি হ'ব পাৰে হিট ক্ৰেম্পছ হ'ব পাৰে মাংসবিহিত টানি ধৰিব পাৰে কেতিয়াবা মূৰ বেয়া লাগিব পাৰে ডিহাইড্ৰেশ্যন হ'ব পাৰে হিট ষ্ট্ৰক হ'ব পাৰে গতিকে আমি সদায় এইটো ট্ৰাই কৰিব লাগে গৰমৰ দিনত যে আমি সোনকালে উঠিব লাগে ঠিক আছে সোনকালে উঠিব লাগিলে ৰাতি সোনকালে শুব লাগিব চবতকৈ ইম্পৰ্টেণ্ট কথা গৰমৰ দিনত আমি সোনকালে শুব চেষ্টা কৰিব লাগে আমি বিভিন্ন ধৰণৰ আমি এনেকুৱা দেখা গৈছে যে মোবাইলৰ কাৰণেই হওক বা কামৰ কাৰণেই হওক লেপটপত মুভি চাই থকাৰ কাৰণেই হওক বা কাৰোবাৰ কথা পাতি থকাৰ কাৰণেই হওক যে দেখা গৈছে যে টোপনিটো এটা বজাত হয় এতিয়া এটা বজাত হোৱাৰ পিছত যদি আপোনাৰ মই কৈছোঁ যে টোপনিটোৱেও দৰকাৰ চব বস্তু আল্টিমেটলি এটা এই যে হেল্ডি লাইফষ্টাইল বুলি কোৱা যায় ন এইটো কোনো এটা ছাপ্লিমেণ্ট খাই ল'ব পৰা বস্তু নহয় হেল্ডি বস্তুটোৰ মিনিংটো কি মই সদায় যে এটা বস্তু কৈ থাকোঁ যে হেল্ডি কোন হয় এজন সুস্বাস্থ্যৱান কোন হয় তেওঁ কেতিয়াও নাভাবিব যে এটা কিবা খুব দামী এটা ছাপ্লিমেণ্ট বা প্ৰডাক্ট এটা খাই থাকিলে কোনোবা হেল্ডি হ'ব হেল্ডি এটা লাইফষ্টাইলটো এটা জীৱন ধাৰণৰ শৈলী হয় আপুনি মৰ্ণিঙৰ পৰা ৰাতিলৈকে পুৱাৰ পৰা ৰাতিলৈকে আপুনি কেনেকৈ চলিছে প্ৰতিটো ষ্টেপ ইম্পৰ্টেণ্ট আপুনি কি খাইছে কেতিয়া শুইছে কেতিয়া উঠিছে আপোনাৰ টোপনিৰ ডিউৰেচনটো হ'লনে নাই অঁ আপুনি যদি এটা ধুই পেলাই পাঁচটা উঠিব চেষ্টা কৰে হ'ল ঠিকে আছে এতিয়া আপুনি সোনকালে উঠা নিয়মটো হ'ল কিন্তু কি হ'ল আল্টিমেটলি আপোনাৰ টোপনি মাত্ৰ চাৰি ঘণ্টাৰ হ'ল নহ'ব টোপনি যদি কম হৈ যায় ব্ৰেইনৰ ফাংচনটো ডিটায়াৰ্ড হয় মেমৰি শক্তিটো লছ হয় পঢ়া শুনা ল'ৰা ছোৱালীবিলাকৰ তেওঁলোকৰ স্কুলত পাৰফৰ্মেঞ্চটো বেয়া হ'ব দিনটো অৱসাদ লাগি থাকিব ভাগৰ লাগি থাকিব পিছদিনা খিংখিঙীয়া হৈ থাকিব টোপনিও দৰকাৰ চ' সদায় এই যে মই কৈ থাকোঁ লাইফষ্টাইলটো একদম পুৱাৰ পৰা ৰাতি শোৱালৈকে প্ৰতিটো ষ্টেপৰ ওপৰত ডিপেণ্ড কৰে তো আমি কি ক'লোঁ সোনকালে উঠিব লাগে এক্সাৰচাইজটো পাৰিলে ছয়টা বজাৰ আগত কৰি ল'ব লাগে মানে পুৱা ৰাতি সোনকালে শুব লাগে যাতে এটলিষ্ট আঠ ঘণ্টা দহ ঘণ্টা নহ'লে আঠ ঘণ্টাৰ শ্লিপ এটা হয় আৰু আঠ ঘণ্টা যদি হ'ব লাগে পাঁচটাত উঠিব লাগিলে মানুহজনটো শুই যাব লাগিব সোনকালে মিনিমাম দহটামান বজাত শুই যাব লাগিব তো এইটো খুব দৰকাৰী চাৰে ন দহটাত শুই যাব লাগিব তো আজি সেইটো নহয় আজিকালি আজি বাৰটা এটা বাজি যায় নেক্সট আছে যে আমি যিটো খোৱাটোৰ কথা কওঁ গৰমৰ দিনত খোৱাটো যিমান পাৰে অলপ ভেজিটেৰিয়ান ফুডবিলাক খাব চেষ্টা কৰিব লাগে ন' ডাউট আমাক প্ৰটিন লাগিব আমি এগ কণী খাব লাগিব আমি মাছ খাব লাগিব কিন্তু যিমান পাৰোঁ আমি ৰেড মিট অকণমান এভইড কৰিব লাগে ঠিক আছে গৰমৰ দিনত ৰেডমিট মানে মই জন্তুৰ মাংস এনিমেল মিটটো অলপ এভইড কৰিবৰ কাৰণে কৈছোঁ তাৰপিছত আপুনি চবতকৈ ইম্পৰ্টেণ্ট কথা কি খাব লাগে পানী পানী যিমান খায় সিমান ভাল এভাৰেজ যদি কোৱা যায় ঠাণ্ডাৰ দিনত কেতিয়াবা ছয়ৰ পৰা আঠগিলাচ পানী খালেও হয় কিন্তু যিটো আমাৰ গৰমৰ দিনত আমি ঘামোঁ আমাৰ ঘামত এক্সট্ৰা পানী এটা ওলাই যায় সেইখিনি ৰিপ্লেছ কৰিবৰ কাৰণে সেই ছয় আঠ গিলাচৰ লগত আৰু চাৰি গিলাচ পানী আমি খোৱাটো উচিত গতিকে অলম'ষ্ট দহৰ পৰা বাৰ গিলাচ পানী আপুনি খাব লাগে ঠিক আছে খুব দৰকাৰী পানী খালে আমাৰ বডিটো ডি টক্সিফাই হৈ থাকে আপোনাৰ কি বুলি কয় আপোনাৰ টেষ্টটো পৰিষ্কাৰ হৈ থাকে আপোনাৰ কিডনী ষ্ট'ন হোৱাৰ চাঞ্চটো কম ঠিক আছে তো বিভিন্ন ধৰণৰ ৰোগতে আমাক পানী খাই থকা হেল্প ইভেন স্কিনটো স্কিন যদি আমি ভালে গ্লয়িং স্কিন ৰাখিব লাগে পানী খোৱাটো খুব দৰকাৰী স্কিনৰ কাৰণে হওক বা চুলিৰ কাৰণে হওক অতি প্ৰতিভাক ডিহাইড্ৰেশ্যন হ'লেও চুলি সৰি যায় স্কিনটো নষ্ট হৈ যায় ঠিক আছে এইবিলাক বহুত ইম্পৰ্টেণ্ট পানী খোৱাটো খুব ইম্পৰ্টেণ্ট পানীৰ লগতে আমাৰ কিছুমান অভ্যাস যায় গৰমৰ দিনত যে আমি কিবা কল্ড ড্ৰিংকছ এটা কিনি খাওঁ কিবা এটা মানে সেই যে আমাৰ যিটো আমি কাৰ্বনেটেড ড্ৰিংক বুলি কওঁ যে বুৰবৰণি উঠে যে গেছ সেই গেছ থকা সেই কল্ড ড্ৰিংকছবিলাক যে খাওঁ তো প্ৰব্লেম কি হয় এইবিলাকত সেইবিলাক বেছি গুৰুত্ব মানে খাব নালাগে কিয় খুব বেছি পৰিমাণে সেইবিলাকত ছুগাৰ বা চেনি থাকে কোৱা হয় এটা হাফ লিটাৰৰ সেই কল্ড ড্ৰিংকছৰ বটলত প্ৰায় বাইছ চামুচ লৈ চেনি থাকে আৰু চেনীয়ে স্কিনটো বহুতখিনি হাৰ্ম কৰে অলৰেডি গৰমৰ কাৰণে টেম্পেৰেচাৰৰ কাৰণে জলীয় বাষ্পৰ কাৰণে হিউমিডিটিৰ কাৰণে অলৰেডি স্কিনটো বহুতখিনি ডেমেজ হৈ থাকে বেছি চেনি এইবিলাক খোৱাটো ইমান ইম্পৰ্টেণ্ট নহয় তাতকৈ আপুনি ফ্ৰুট জুচ নিজে ঘৰত ফ্ৰুট খাওক আপুনি আপুনি তিঁয়হৰ তিঁয়হ খাওক তিয়ঁহ তিঁয়হৰ আপুনি জুচ খাওক টমেট' বিলাহীৰ আপুনি জুচ খাওক আপুনি গাজৰ খাওক আপুনি নেমুটেঙাৰ চৰবত খাওক আপুনি ডাবৰ পানী খাওক কুঁহিয়াৰৰ ৰস খাওক এইবিলাক খাওক বা ডাইৰেক্ট ফ্ৰুটটো খাওক মৌচুমী খাওক আপুনি বেদনা খাওক আপুনি কমলা টেঙা খাওক এইবিলাক খাওঁ মানে মই কি কৈছোঁ যে এযোৰ ফ্ৰুডছবিলাক খাওক যি যি ফ্ৰুডছ এভেইলেবল আপোনাৰ জেগাত যি যি ফুডছ আপোনাৰ এনভাইৰমেণ্টত এভেইলেবল হয় এই গৰমৰ দিনত সেই ফুডছবিলাক খাওঁ ত' আপুনি ৰসাল বস্তুবিলাক খাই থাকক তিয়ঁহ যেনেকৈ ৰসাল বস্তু মই ক'লো ন অলপতে বা আপুনি ডাবৰ পানীবিলাক খাই থাকক আমি ইমান আৰ্টিফিচিয়েল বা পেকেটত আপুনি কল্ড ড্ৰিংকছবিলাক খাব নাযাব সেইবিলাকত বহুত আৰ্টিফিচিয়েল চুগাৰ থাকে আৰু আৰ্টিফিচিয়েল চুগাৰ হয় আমাক দিনটো চলাৰ কাৰণে আমাক নেচাৰেল চুগাৰ লাগিব নেচাৰেল চুগাৰ যিবিলাক আমি ফ্ৰুটত পাওঁ মানে ফল মূলত পাওঁ যিটো আমি ফ্ৰুট'জ বুলি কওঁ ঠিক আছে কিন্তু আপুনি আৰ্টিফিচিয়েল সেই চেনিবিলাক খোৱাটো উচিত নহয় ঠিক আছে ত' আমি সেইবিলাক আমি এভইড কৰিব লাগিব তাৰপিছত আহিব যে গৰমৰ দিনত যেতিয়া বাহিৰত ওলাব আপুনি কি কি প্ৰিকচন ল'ব নাম্বাৰ ওৱান কথা যে পাৰিলে যদি বেছি সময় ৰ'দত আপুনি বাইক চলাব লাগে বা ঘূৰিব লগা কাম অ'কে অফিচত বহি আছে কথা নাই এই দহটাৰ পৰা চাৰিটাৰ সময়খিনি খুব ডেঞ্জাৰাছ দহটাৰ পৰা চাৰিটাৰ সময়খিনি পুৱা দহটাৰ পৰা মানে আবেলি চাৰিটাৰ এইখিনিত হাইষ্ট টেম্পেৰেচাৰ থাকে তো সেইখিনি সময়ত যিখিনি লোকে বাহিৰত কাম কৰিব লাগে তেওঁলোকে এক্সোৱেলি ফুল শ্লিভছ পিন্ধিব লাগে দীঘল হাতৰ চাৰ্ট পিন্ধিব লাগে ঠিক আছে তাৰপিছত আপুনি পাৰিলে ছাতি ব্যৱহাৰ কৰিব লাগে আৰু বাহিৰত গ'লে আপুনি ছানস্ক্ৰীণ ব্যৱহাৰ কৰিব ছানস্ক্ৰীণ যেতিয়া ব্যৱহাৰ কৰিব এটলিষ্ট আপুনি দুই বিছ মিনিটমান আগতে আপুনি এইটো ব্যৱহাৰ কৰিব ৰ'দত যোৱাৰ আগে আগে ছানস্ক্ৰীণটো লগাই ল'ম নাই এটলিষ্ট বিছ বা ত্ৰিছ মিনিট আগতে ছানস্ক্ৰীণটো লগাব তাৰপিছত আমি বাহিৰত ওলাম এছ পি এফ মিনিমাম থাৰ্টি টু ইউজ কৰিলেও হৈ যায় ত' আপুনি বাহিৰত যোৱাৰ আগতে বিছ মিনিটমান আপুনি আগতে সেইটো ঘূৰি ল'ব তাৰপিছত আপুনি চকুৰ যদি কেয়াৰ লয় খুব ইউ ভি লাইট ওলায় সূৰ্যৰ পৰা চকুটো হাৰ্ম হয় ত' চকু ধাৰ্মৰ নোহোৱাৰ কাৰণে আপুনি কি কৰক গৰমৰ দিনত আপুনি ডাৰ্ক স্পেক্স পিন্ধিব পাৰে মানে আপুনি ছানগ্লাছ পিন্ধিব পাৰে ত' সেইবিলাক আপুনি পিন্ধাটো উচিত মানে আপুনি চকুৰো যতন ল'ব লাগিব ছালৰো যতন ল'ব লাগিব ন বহুত ধৰণৰ কথাহে তাৰ মাজতো পানী খোৱাটো মই কৈছোৱেই এই কিৰণ বাহিৰত ওলোৱাৰ সময়ত কি কি আপুনি মানে সাৱধানতা অৱলম্বন কৰিব তাৰ পিছত যদি কওঁ ইম্পৰ্টেণ্ট কথা আমি ক'ব লাগিব আপুনি কি কেনেকুৱা ধৰণৰ আপুনি হেৰি কৰিব চাওক গৰমৰ দিনত আপুনি খুব বেছি পিম্পলছ হোৱা দেখা যায় একনি হোৱা দেখা যায় তাৰ কাৰণে বাৰে বাৰে ফেচৱাছ ইউজ কৰি থকাৰ দৰকাৰ নাই দিনত এবাৰেই ইউজ কৰি গ'ল কিন্তু এটলিষ্ট তিনি চাৰিবাৰমান প্লেইন চাফা পানীৰে মুখখন ধুই থাকিব তেতিয়াও বহুতখিনি কাম দিয়ে বস্তুটো বুজি পাইছে আমি বাৰে বাৰে ফেচৱাছ বা আমি সেনেকুৱা বস্তু ইউজ কৰাৰ দৰকাৰ নাই আমি এবাৰেই ফেচৱাছ ইউজ কৰিম কোনো কথা নাই কিন্তু এটলিষ্ট মুখখন বাৰে বাৰে ধুই থাকিব যাতে যিবিলাক সৰু সৰু ফুটাবিলাক আছে সেইবিলাক যাতে বন্ধ হৈ যাব নোৱাৰে কাৰণ বহুত পলিউশ্যন হয় বহুত হিউমিডিটি হয় বাহিৰত বহুত ধূলি বালি হয় ত' সেইবিলাকৰ কাৰণে স্কিনটো ডেমেজ হয় ত' অন বেলেগ একো নালাগে জাষ্ট মানে আপুনি নৰ্মেল পানীৰে মুখখন ধুই থাকিব ঠিক আছে এইটো এটা কথা গ'ল যিবিলাকৰ একনি প্ৰণ স্কিন যিবিলাকৰ অকণমান এইবিলাক বেছি ওলায় পিম্পলছ বেছি ওলায় তেওঁলোকে কিছুমান ঘৰতে হয়তো অলপমান বনাই ল'ব পাৰে কেনেকৈ মুখখন মানে কেয়াৰ ল'ব মানে ফেচ ফেচ ফেচৰ কেয়াৰ ল'ব তেওঁলোকে জেনেৰেলি যিবিলাকৰ একনি বেছি থাকে তেওঁলোকে চন্দন ইউজ কৰিব পাৰে তেওঁলোকে আপোনাৰ মুলতানি মাটি লগতে গোলাপ জল ইউজ কৰিব পাৰে ঠিক আছে আৰু যদি আপোনাৰ অলপমান ড্ৰাই স্কিন হয় ড্ৰাই স্কিনৰ মানুহ ত' তেওঁলোকে আপোনাৰ ইউজ কৰিব পাৰে এইটো আমাৰ দৈ ইউজ কৰিব পাৰে অকণমান নেমু ৰস ইউজ কৰিব পাৰে হা ত' নেমু বা কমলা টেঙা ৰস ইউজ কৰিব পাৰে বেচন ইউজ কৰিব পাৰে এইবিলাক ইউজ কৰিব পাৰে তো এইবিলাক দুটা বেলেগ বেলেগ স্কিনৰ কাৰণে মই কৈ দিলোঁ একনি যাৰ বেছিকৈ পিম্পুল ওলাই অলপ অইলী স্কিনৰ কাৰণে কি কৰিব আৰু অলপ ড্ৰাই স্কিনৰ কাৰণে কি কৰিব ত' অলমষ্ট মই ক'লোঁ আৰু চবতকৈ ইম্পৰ্টেণ্ট কথা যে খোৱা বস্তুবিলাক যিমান পাৰে আপুনি পুৰণ পুৰণি বস্তুবিলাক নাখাব আমাৰ এটা অভ্যাস থাকে যে দুপৰীয়া পুৱা বনালোঁ আপুনি দুপৰীয়া আৰু গৰম কৰি খালোঁ গৰমৰ দিনত কি হয় এইটো টেম্পাৰেচাৰ বেক্টেৰিয়া গ্ৰ' কৰাৰ কাৰণে বীণুবিলাক গ্ৰ' কৰাৰ কাৰণে খুব ভাল টেম্পাৰেচাৰ তো আপুনি যদি পুৰণা পুৰণি কৰি বস্তুবিলাক খাই থাকে আপোনাৰ পেটৰ ইনফেকশ্যনৰ চাঞ্চটো বেছি আৰু সেইটো কাৰণে একচুৱেলী গৰমৰ দিনত পেটৰ ইনফেকচন ডায়েৰিয়া হেপাটাইটিছ জনডিচ এইবিলাক বেছিকৈ হয় ত' আপুনি পুৱা বনাই পুৱাই খাওক এইবিলাক ৰৈ থৈ পেলাই প্ৰিজাৰ্ভ কৰি ফ্ৰিজত থয় যিমান পাৰে এইবিলাক বস্তু আপুনি এভইড কৰিব আৰু হোটেলত সেইটো বস্তু হয় তেওঁলোকে ৰৈ যোৱা বস্তুবিলাক আৰু পিছনা বনাব লগা হয় পেলাও দিব নোৱাৰে মানে মানে কাৰণ সেইবিলাক বস্তুত বহুতখিনি তেওঁৰ আৰ্থিক এটা হেৰি জড়িত হৈ থাকে ত' সিহঁতৰ ৱেষ্টেজ হৈ যাব তো সেইকাৰণে হোটেলৰ মানে খাদ্য যিমান পাৰে এভইড কৰিব লাগে ঘৰতে ফ্ৰেছ বস্তু খাব লাগে ফ্ৰেছ ভেজিটেবলছ খাওক ফ্ৰেড ফ্ৰেছ ফ্ৰুটছ খাওক আৰু যিখিনি বনাই ফ্ৰেছ খাওক মানে ৰাখি ৰাখি নাখাব তেতিয়া ইনফেকশ্যন হোৱাৰ চাঞ্চটো বহুত বেছি বাঢ়ি যায় তাৰপিছত আৰু ইম্পৰ্টেণ্ট কথা হ'ল যাতে আপোনালোকে হাত ভালকৈ ধুই থাকে আৰু নিজৰ হাইজিনটো খুব মেইনটেইন কৰে এতিয়া হাইজিনত আহোঁ কেনেকৈ নিজৰ চাফ চিকুণকৈ ৰাখিব কাৰণ আপুনি খোৱা বছৰত বা খোৱাৰ আগত হাতখন ধুৱক ভালকৈ চাবনেৰে ধৰক এনে বহুতে কি ডাইৰেক্ট পানীৰে ধুই পেলাই খাই দিয়ে তেনেকুৱা নহয় ভালকৈ চাবনেৰে ধৰক আৰু সদায় মনত ৰাখিব গৰমৰ দিনত ঘৰত ক'ৰবাৰ পৰা ওলাওঁতে গা ধোৱাটোতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল বাহিৰৰ পৰা আহি যাতে আপুনি গাটো ধুৱে লাগে দুবাৰ গা ধুৱাওক কিন্তু বাহিৰৰ পৰা আহোঁতে আপুনি প্লিজ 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 আপুনি গা ধুব কাৰণ সেইখিনি পলিউচন চুলিত স্কিনত বহুত ধৰণৰ বীজাণু আপোনাৰ গাত লাগি আহিব বহুতখিনি পলিউচন ধূলি বালি লাগি আহিব সেইপিনি আপুনি ৰাতিটো যদি শুই থাকে সেই গোটেইখিনি সেই পলিউচনবিলাকৰ লগত আপুনি শুই থকা হ'ব লাহে লাহে স্কিন আৰু নাকেৰে বা মুখেৰে এইবিলাক আপোনাৰ দেহত সোমাই যাব ত' আপুনি স্ক অধিক বহুত ক্লিন হ'ব লাগে চাফা চুফাকৈ থাকিব লাগে আৰু পোৱাতকৈ ৰাতি গা ধোৱাৰ মানে বাহিৰৰ পৰা আহি পেলাই গা ধোৱাৰ আপোনাৰ বেছি গুৰুত্ব দিব লাগে তো এইখিনি কথা তেতিয়া আপোনাৰ যেতিয়া আপুনি হাইজিনটো মেণ্ড কৰে স্কিনৰ ইনফেকশ্যনবিলাক নহ'ব ফাংগেল ইনফেকশ্যন নহ'ব তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকক হেল্প কৰিছে অলপ হ'লেও যদি ভাল পাইছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে মেক্সিমাম মানুহে প্ৰায় এইখিনি প্ৰচেষ্টা এটা মোৰ থাকে আপোনালোকে মানে শ্বেয়াৰ কৰিলে মই আকৌ বেছি উৎসাহ পাওঁ গতিকে প্লিজ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে আপোনালোকৰ ফ্ৰেণ্ডছবিলাকেও ভিডিঅ'টো চাব পাৰে ধন্যবাদ